নমস্কাৰ, জে আৰ জি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ জলসখীসকলৰ নিযুক্তি সম্পৰ্কত। আপোনালোক সকলোৱে গম পায় যে ভাৰত চৰকাৰে গ্ৰহণ কৰা জে জে এম অৰ্থাৎ জল জীৱন মিছন এখন বৃহৎ আঁচনি হয়, যিখন আঁচনিৰ জৰিয়তে ভাৰতৰ ঘৰে ঘৰে বিশুদ্ধ খোৱা পানীৰ যোগান ধৰা হ'ব। এই জল জীৱন মিছনৰ অধীনতে এছ এ জি মহিলাসকলক জলসখী নিযুক্তি দিয়া হ'ব। ইতিমধ্যে ভাৰতৰ বিভিন্ন ষ্টেটত জলসখীসকলৰ নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হৈছে, কিন্তু আমাৰ অসমত এতিয়ালৈকে জলসখীসকলৰ নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হোৱা নাছিল। কিন্তু বৰ্তমান অৱস্থাত দেখা গৈছে যে জে জে এমৰ অধীনত জলসখীসকলৰ নিযুক্তিৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে। এতিয়া বিশেষভাৱে কোন কোন ঠাইত এই নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈছে সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। আৰু যিসকল মহিলাই জলসখী পদৰ বাবে আবেদন কৰিম বুলি ভাবি আছে তেখেতসকলৰ কাৰণেও এই ভিডিঅ'টো নিশ্চয় গুৰুত্বপূৰ্ণ হ'ব, যিহেতু অসমতো জলসখীসকলৰ নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈছে। বিশেষকৈ যিসকল চি আৰ পি আছে অৰ্থাৎ কমিউনিটি ৰিচোৰ্চ পাৰ্চন আছে এছ আৰ এল এমৰ আণ্ডাৰত, সেই কমিউনিটি ৰিচোৰ্চ পাৰ্চনসকলৰ তত্বাৱধানতেই জলসখীসকলৰ নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈছে। জলসখীসকলক নিৰ্বাচন কৰা হৈছে বিশেষভাৱে চি আৰ পিসকলৰ বিশেষ তৎপৰতাত। অসমত যিহেতু এছ আৰ এল এম এতিয়াও বহুত চালুকীয়া অৱস্থাত আছে, অৰ্থাৎ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ আণ্ডাৰত যিবিলাক পোষ্ট ওলায় বিশেষভাৱে এইচ এ জি সদস্যাসকলৰ বাবে, সেই পোষ্টবোৰৰ এডভাৰটাইজমেণ্ট এতিয়াও দিয়া দেখা পোৱা নাই। গতিকে এই পোষ্টবিলাকৰ বাবে মহিলাসকলক বিশেষভাৱে জীৱিকা সখীসকলে নিৰ্বাচন কৰি অনা দেখা যায়। গতিকে প্ৰায়বিলাক মহিলাই ইচ্ছা থাকিলেও এই পদবোৰৰ বাবে আবেদন কৰিব নোৱাৰে বা কেতিয়ানো আবেদন হ'ল গমেই নাপায়। কিছুমান ডিষ্ট্ৰিক্টত ইতিমধ্যে জলসখীৰ আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে, কিন্তু এই আবেদন প্ৰক্ৰিয়াটো এনেদৰে হৈছে যে জীৱিকা সখীগৰাকীয়ে নিৰ্দিষ্ট এটা ৱাৰ্ডৰ পৰা একোগৰাকীকৈ এইচ এ জিৰ লগত জড়িত সদস্যাক মাতি আনিছে আৰু সেই সদস্যাসকলৰ মাজত মৌখিক ইণ্টাৰভিউ পাতিছে বি পি এম সহিতে অন্যান্য বিষয়ববীয়াসকলে। আৰু সেই মৌখিক ইণ্টাৰভিউত বিশেষকৈ তেওঁলোকে ডিজিটেল মাধ্যমত কাম কৰিব পাৰে নে নোৱাৰে, অৰ্থাৎ তেওঁলোকে হোৱাটছআপ কৰিব পাৰে নে নোৱাৰে বা তেওঁলোকে গুগল পে' কৰিব পাৰে নে নোৱাৰে, এনেকুৱা ধৰণৰ কথাখিনি চোৱাৰ পাছতে তেওঁলোকক ছিলেকশ্যন কৰা হৈছে। এনেদৰে ছিলেকশ্যন কৰা এগৰাকী মহিলাৰ আণ্ডাৰত 123 ঘৰকৈ মানুহৰ নাম দিয়া হৈছে, অৰ্থাৎ জলসখীসকলৰ কাম হ'ব যিহেতু সেই নিৰ্দিষ্ট ৱাৰ্ডটোৰ যিসকল ব্যক্তি আছে বা যিসকল হাউচহোল্ড আছে তেওঁলোকৰ ঘৰে ঘৰে গৈ ছাৰ্ভে কৰা আৰু তাৰ লগতে তেওঁলোকে কেনেদৰে জল জীৱন মিছনৰ আণ্ডাৰত সুবিধা পাব সেইখিনি চোৱা চিতা কৰা। গতিকে এগৰাকী জলসখীৰ বিপৰীতে 123 ঘৰকৈ মানুহ দিয়া হৈছে। তাৰপাছতে তেওঁলোকক যিহেতু প্ৰশিক্ষণ দিয়া হ'ব, প্ৰথম অৱস্থাত তেওঁলোকৰ অনলাইন কৰা হৈছে আৰু তাৰপাছত তেওঁলোকক প্ৰশিক্ষণ দিব। প্ৰশিক্ষণৰ পাছতহে তেওঁলোকে ছাৰ্ভে কৰিবলৈ যাব লাগিব। এতিয়ালৈকে এই ভিডিঅ'টো চাই থকা কোনোবা এইচ এ জি গোটৰ সদস্যাই যদি জলসখী পদৰ বাবে নিযুক্তি পাইছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব, নিশ্চয় ভাল লাগিব। আৰু যিবিলাক ব্লকত এতিয়াও এই জলসখী পদৰ বাবে অনলাইন আৰম্ভ হোৱা নাই সেইবিলাক ব্লকতো নিশ্চয় লাহে লাহে অনলাইন আৰম্ভ হ'ব, যিহেতু সদৌ ভাৰততে জল জীৱন মিছনৰ অধীনত খুব তৎপৰতাৰে কাম আৰম্ভ হৈছে। গতিকে আমাৰ অসমতো হ'ব আৰু যিমানেই জল জীৱন মিছনৰ কাম আগবাঢ়ি যাব সিমানেই জলসখীসকলৰ নিযুক্তি প্ৰক্ৰিয়াও দ্ৰুতগতিত আগবাঢ়িব। আজি ভিডিঅ'টোত আমি ইমানখিনি তথ্য আপোনালোকলৈ আগবঢ়াইছোঁ, যদি আপোনালোকৰ ভাল লাগিছে কমেণ্ট কৰিব। ভৱিষ্যতে এনেধৰণৰ তথ্য পাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব। ধন্যবাদ।